হেল্ল' গাইছ, ইছলাম আলাইকুম, নমস্কাৰ, কি খবৰ? আশা কৰোঁ আপোনালোকৰ ভালেই আছে আৰু মোৰ পিছ আপোনালোকৰ দুৱাৰ ভালেই। আৰু মই অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই যাম, আপোনালোকে চাই থাকিব দেই। তো গাইছ, এতিয়া মই মাছ ল'ব আহিছোঁ আৰু চাওঁ ৰাতিপুৱাৰ পৰা আজি ভিডিঅ'টো আৰম্ভণি কৰিছোঁ চাই কাপৰ পৰা। আৰু মই কি কৰি আছোঁ চাই থাকিব, চাহ খাই লওক, তাৰপিছত আকৌ লগ পাইছোঁ। একাপ ৰাতিপুৱা কিহৰ পৰা আৰম্ভণি কৰিছোঁ চাই থাকি আছে লগত চিৰা চানা, তাৰপিছত আছে নিমকি চাহ একাপ। মই গাখীৰ চাহ খাওঁ দিয়ে, মই ৰাতিপুৱাও লাল চাহ খাব নোৱাৰোঁ কাৰণে মই গাখীৰ চাহ খাওঁ। আৰু এটা কণী লৈছোঁ লগতে, এয়া মোৰ ৰাতিপুৱাৰ নাস্তা কৰিলোঁ। আপোনালোকে চাই থাকি চাওক পথাৰৰ মেৰুটো। ইমান বৰষুণ দিছে ন আজি। তো গাইজ, মই এতিয়া লগ পাইছোঁ দুপৰীয়া টাইম, আৰু এতিয়া প্ৰায় 1:30 বাজি গ'ল। ল'ৰা স্কুল আছে ন, 2:00 ছুটি হ'ব। মই এতিয়া ল'ৰাক স্কুলৰ পৰা আনিব গৈ আছোঁ আৰু চাই থাকিব স্কুলখন আজি দেখুৱাম। গোটেই দিন বৰষুণ দি আছে, মই এতিয়া বৰষুণত ওলাই গৈ আছোঁ। ছাতিটোৰ লগত লাগিবই ন বৰষুণত, সেয়া ছাতি দুটা লৈ লৈছোঁ, এটা মোৰ এটা ডাষ্টবিনৰ। মই এতিয়া ওলাই যাওঁ। তো বৰষুণ দি আছে কাৰণে ছাতি লৈছোঁ। বৰষুণত ছাতি লৈ খোজকাঢ়ি ভাল লাগে ন, মই ভাল পাওঁ। ৰ'দ দিলেও জ্বালা হয়, ৰ'দতকৈ বৰষুণ দিলে বহুত ভাল লাগে। তথাপিও গৰমটোতো নালাগে। আৰু মই এতিয়া খোজকাঢ়ি গৈ আছোঁ। আমাৰ ৰাস্তাটো ইমান ভাল নহয়, ৰাস্তাটো ভাল নহয় মানে খুবেই বেয়া। গাড়ীলৈ ওলাই আহিব নোৱাৰি, বাইকখনতো আৰু আহিব নোৱাৰি। আৰু মাটিৰ ৰাস্তা হ'লে মানে অকণমান প্ৰব্লেম হৈ যায় বৰষুণ দিলে। ৰাস্তাটো আমাৰ কেঁচা যে, এইটো অকণমান সোমাই যাব লাগে ন মেইন ৰাস্তাৰ পৰা, সেইটো কাৰণে অকণমান কষ্ট হৈ যায় বৰষুণ দিলে অহা যোৱা আমাৰ। তো মই এতিয়া খোজকাঢ়ি আহি এতিয়া টমটম পালোহি। তো মই এতিয়া গৈ আছোঁ স্কুলত, চাই থাকিব। টমটমত টমটম এখন আছিলে ৰ'বা, মই আহিছিলোঁ যে ইমানটো ৰখিম বুলি কৈছিলে, মানুহটো ৰখা নাই, গ'ল গৈ চাগে। যোৱা
তো গাইজ মই আহি পালোঁ, পাই ল'ৰাক লৈ পেলাই মই এতিয়া ঘৰলৈকে গৈ আছোঁ। আৰু আমি টমটমৰ পৰা নামিলোঁ। আমি আকৌ বোকা চাই যাবা, বোকাত গছক নিদিবা, পেণ্টটো লেতেৰা হৈ যাব। এই খোজকাঢ়ি গৈ আছোঁ ধানজিত, মই তাক ছাতিয়ে দিছোঁ, বৰষুণ দি আছে ন। আৰু ইয়াত হাতত কি, এয়া হ'ল ঢেকীয়া শাক। এই ৰাস্তাত সৰু ছোৱালী এজনী লৈ ৰখি আছিলে, তাৰপিছত সৰু নকমানি 5-6 বছৰৰ ছোৱালী এজনী, তাৰপিছত মই শাকখিনি লৈ লওঁ। পইচাটো ডাঙৰ নহয় কিন্তু ছোৱালীজনী বৰষুণত তিতি আছে, সেইকাৰণে লৈ ল'লোঁ। আহা, আজি কেনেকুৱা লাগিলে? মই আনিলোঁ মই তোমাক, ভাল লাগিছে। টমটমত আহিছা ন? সেইফালে চোৱা, কোৱা। হাই, মই সদায় এইখিনি তাহাৰ লগে লগ মই হাঁহকেইটা পাওঁ মানে। আৰু কি কৰে, মানুহ দেখিলে দৌৰি আহে, মানে খেদি আহে থুকুৰিবলৈ। তো মই ঘৰ পালোঁ আহি তাঁতক লৈ স্কুলৰ পৰা। মই এতিয়া মই ফ্ৰেছ হ'লোঁ, ভাত খাই তাৰপিছত আকৌ লগ পাইছোঁ দেই। সো গাইজ, মোৰ পাৰ্চেল দুটা আছিলে, মই ভাবিছোঁ আপোনালোকৰ মাজতে মই পাৰ্চেলকেইটা মই আনবক্সিং কৰোঁ, আপোনালোকে চাই থাকিব দেই। ক্ৰীম এটা আছিলে আৰু এই বেগ এটা আছিলে। সিদিনাখন আকৌ লগ পাইছোঁ, ৰাতিপুৱা পৰা ভিডিঅ' কৰিব নহ'লেই, ল'ৰাক স্কুল পঠিয়াই ঘৰৰ কামখিনি কৰি বুলি, কেইদিন বৰষুণ দিছে ন, বহুতগাল কাপোৰ জমিছিলে, সেই কাপোৰখিনি ধুই মেলি ল'ৰাক স্কুল পঠোৱাৰ পিছত গোটেই কাম বনখিনি কৰিলোঁ। কৰি মেলি কৰোঁতে কৰোঁতে আকৌ এতিয়া স্কুল ছুটিৰ সময় হৈ গ'ল, এতিয়া আকৌ মই তাক আনিব গৈ আছোঁ স্কুলৰ পৰা। চাই থাকিব, যিখিনি পাৰোঁ সেইখিনি দেখুৱাই যাম। তই ঘৰৰ পৰা ওলাইছোঁ, তো মই ল'ৰাক আনিব গৈ আছোঁ। এইখিনি খোজকাঢ়ি যাব লাগে, অলপ গৈ টমটমত উঠিব লাগে, সেইকাৰণে মই খোজকাঢ়ি গৈ আছোঁ। তো গাইজ, ফাইনেলি স্কুলটো পালোঁহি, এতিয়া ল'ৰাক ল'ম আৰু বজাৰ কেইটামান আছে কৰি লৈ ঘৰলৈ গুচি যাম। এইফালে চোৱা, তো ফ্ৰুটছ কেইটামান ল'ব আছিলে, ভাবিছোঁ আহিছোঁ যেতিয়া ন, আহিব নোৱাৰি বৰষুণৰ বতৰ, ইয়াৰ পৰাই লৈ লওঁ। চাই থাকিব, আৰু অলপ বজাৰ আছে, সেইখিনিও কৰিম, দেখুৱাম। এইটো এইটো মেংগো হয়, মেংগোটো লাগিছে ন, অন্নপূর্ণাটো লৈ লওঁ, মেংগো অন্নপূর্ণাটো বেছি ভাল লাগে। অঁ, অন্নপূর্ণাটো ভাল লাগে ন, এইটো লৈ লওঁ। আহি ঘৰ পালোঁহি, আৰু এতিয়া ফ্ৰেছ ট্ৰেছ হৈ পেলাই ভাত খাম, আৰু বজাৰ অলপ আনিলোঁ। আৰু এয়া এইখিনি বজাৰ আছিলে, ল'ৰাক লৈও আহিলোঁ, বজাৰখিনিও কৰিলোঁ। এই বাচন বাই চাবোন আছিলে, এই আচাৰ এটা অন্নপূর্ণ, এয়াই ফল অলপ আনিলোঁ, আপেল নাছিলে, আপেল আনিলোঁ, ডালিম আনিলোঁ, আৰু এইখিনি আছিলে আমাৰ মানিলোঁ এতিয়া, এইখিনি আছিলে বজাৰ। মই এতিয়া দুপৰীয়া খাই বৈ অলপ দেৰিকৈ লগ পালোঁ, আৰু তাঞ্জি স্কুলৰ পৰা আহি ফ্ৰেছ হৈ এতিয়া সি খাই আছে মৌচুমী টেঙা, দেখাই দিয়া, সি খাই আছে মৌচুমী টেঙা। তো গাটো ইমান ভাল নহয়, চৰ্দি হৈছে, বৰষুণ ৰ'দ একেলগত হৈ গ'ল নহয়, ঠাণ্ডা অকণমান লাগিলে। তো ভিডিঅ'টো ইমান দীঘলীয়া নকৰোঁ, যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাই বাই। Bye-bye.